ছবি নহয় যেন এজাক ঝুমুহাহে। চারি বছৰৰ অপেক্ষাৰ অন্তত ছবি গৃহত শ্বাহৰুখ খান। সকলো বিতৰ্কৰ উৰ পেলাই আহিল পাঠান। সকলো ৰেকৰ্ড ভাঙিবলৈ এতিয়া সাজু কিং খান। অৱশেষত আহিল বহু প্ৰত্যাশিত দিনটো। আজি বিশ্বজুৰি মুক্তি লাভ কৰিলে বলিউডৰ ছবি পাঠানে। বিগত দিনকেইটাত পাঠানক লৈ সমগ্ৰ বিশ্বতেই সৰব চৰ্চা চলিছিল। এতিয়া যেন এটাৰ পাছত আন এটা ৰেকৰ্ড ভাঙিবলৈ সাজু হৈছে বলিউডৰ কিং খান। কিং খানে প্ৰমাণ কৰিলে নিগেটিভ পাব্লিচিটিয়েও সহায় কৰে এখন ছবিৰ বাণিজ্যিক দিশত। 57 বছৰ বয়সতো শ্বাহৰুখে দেখুৱালে ষ্টাৰডম কাক কয়। ইতিমধ্যে আগতীয়া বুকিঙৰ ক্ষেত্ৰত সকলো ৰেকৰ্ড ভংগ কৰিছে কিং খানৰ ছবি পাঠানে। আগতীয়াকৈ বুক হৈছে 5.25 লাখটা টিকট। মুক্তিৰ পূৰ্বেই ছবিখনে উপাৰ্জন কৰিছে প্ৰায় 350 কোটি টকা। এই ছবিখনক লৈ অনুৰাগীৰ মাজত ব্যাপক উৎকণ্ঠা। ইতিমধ্যে মুক্তি লাভ কৰা গীতকেইটাও দৰ্শকৰ মাজত ব্যাপকভাৱে জনপ্ৰিয় হৈছে। ছবিখনক লৈ আশাবাদী নিৰ্মাতা কলাকুশলী, সমান্তৰালভাৱে আশাবাদী শ্বাহৰুখ খানৰ অনুৰাগীও। এটাৰ পাছত আন এটা বিতৰ্ক। ক'ৰবাত যদি পোষ্টাৰ জ্বলিল, আন ক'ৰবাত আকৌ শ্বাহৰুখ খানৰ আদ্যশ্ৰাদ্ধ পতা হ'ল। কিন্তু ইমানৰ পাছতো আজি পাঠানে মুক্তি লাভ কৰিলে আৰু পাঠান চাবলৈ দেখিবলৈ পোৱা গ'ল। এনেদৰে শিলদল ভাঙি ৰাইজ ওলাই আহিছে। ইয়াৰ লগে লগে প্ৰাগ ফ'কাছৰ পৰা মই ডিম্পীয়ে বিদায় লৈছোঁ। আপোনালোকে অধিক বাতৰিৰ বাবে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল।